নমস্কাৰ বন্ধুসকল CSC Digipay ওপৰত আজি আলোচনা কৰিম যিসকল ধিয়েলিয়ে Digipay ব্যৱহাৰ কৰি আছে তেওঁলোকৰ কাৰণে Digipay ব্যৱহাৰ কৰোঁতে যিখিনি টেকনিক্যাল ইৰৰ যিখিনি সমস্যা এই টেকনিক্যাল ইৰৰসমূহ কেনেকৈ সমাধান কৰিব পৰা যায় সম্পূৰ্ণ লাইভ প্ৰসেছ ভিডিঅ'টো কভাৰ কৰিবলৈ চেষ্টা কৰিম ব্ৰাউজাৰত যিকোনো এটা ব্ৰাউজাৰত আপোনালোকে Digipay টাইপ কৰি এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত এনেকৈ হোম পেজটো আপোনালোকে ইন্টাৰফেচটো এনেকৈ দেখা পাব দেখা পোৱাৰ পিছত ইয়াতে 7.7 Digipay ভাৰ্জন 7.7 উইন্ডোজ ভাৰ্জনত আপোনালোকে এইটো ইনষ্টল কৰি ল'ব ডাউনলোড কৰি ইনষ্টল কৰি ল'ব মোৰ অলৰেডি কৰা আছে আপোনালোকে এইটো ইনষ্টল কৰি ল'ব প্ৰথম আপোনালোকে WinRAR ফাইলত ডাউনলোড কৰি ল'ব তাৰ পিছত এক্সট্ৰেক্ট কৰি ল'ব এক্সট্ৰেক্ট কৰি পেলাই আপোনালোকে এটা এপ্লিকেশ্যন পাব Digipay এপ্লিকেশ্যন সেই এপ্লিকেশ্যনটো আপোনালোকে পুনৰ ইনষ্টল কৰিব ইনষ্টল কৰাৰ পিছত আপোনালোকে সিস্টেমত এনেকে Digipay অপচনটো এপ্লিকেশ্যনটো আপোনালোকে পাই যাব নেক্সট আপোনালোকে পুনৰ Digipay ৱেবছাইটলৈ আহিব আহি RD সাৰ্ভিছত যাব RD সাৰ্ভিছত আপোনালোকে ক্লিক কৰিব ড্ৰপ ডাউন মেনুত কি ডিভাইস আপোনালোকে ব্যৱহাৰ কৰি আছে সেই অনুপাতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এনেকে আপোনালোকে যদি মৰফো ব্যৱহাৰ কৰিছে মৰফত ক্লিক কৰিব মই মন্ত্ৰ ব্যৱহাৰ কৰি আছো ডিভাইস অনুসাৰে আপোনালোকে সিলেক্ট কৰি ল'ব সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে RD সাৰ্ভিছত আহিব RD সাৰ্ভিছত আহি উইন্ডোজ ভাৰ্জনত যেটো আপোনালোকৰ সেটআপ আছে এটো আপোনালোকে এটা ডাউনলোডত সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ ফাইলটো ডাউনলোড হ'ব যিকোনো এটা ফোল্ডাৰত আপোনালোকে ফাইলটো ডাউনলোড কৰি ল'ব ডাউনলোড কৰি লোৱাৰ পিছত আপোনালোকে সেটআপত যাব সেটআপত গৈ ৰাইট ক্লিক কৰিব ইনষ্টল কৰিব ৰান এজ এডমিনিষ্ট্ৰেটৰ কৰিব কৰাৰ পিছত আপোনালোকৰ সিস্টেমত ইনষ্টল হৈ যাব তাৰ পিছত ড্ৰাইভাৰটো ঠিক তেনেকৈ আপোনালোকে ইনষ্টল কৰি ল'ব কৰাৰ পিছত Digipay ডাবল ক্লিক কৰিব কৰাৰ পিছত ওপেন হ'ব অকণমান ওয়েট কৰিব যিখিনি আপোনালোকৰ পুৰণা যিখিনি Digipay সেটআপ আছিলে RD সাৰ্ভিস আছিলে এইখিনি সম্পূৰ্ণ আপোনালোকে আনইনষ্টল কৰি ল'ব আনইনষ্টল কৰাৰ পিছত আপোনালোকে নতুনকে যেটো ভাৰ্জন আহিছে 7.7 আৰু RD সাৰ্ভিসটো আপোনালোকে ঠিক তেনেকৈ নতুনকে আপোনালোকে ইনষ্টল কৰি ল'ব মোৰ Digipay টো ওপেন হৈ গৈছে ইয়াতে মই প্ৰসিড কৰি দিম প্ৰসিড কৰি দিয়াৰ পিছতে আপোনালোকৰ মোবাইলত এটা OTP যাব আপোনাৰ যিকোনো এটা অপচন বাছি ল'ব পাৰে ইয়াতে নিজে মই মোবাইলৰ থ্ৰুৱেদি OTP ব্যৱহাৰ কৰিম গতিকে মোবাইলটো সিলেক্ট কৰি লৈছো মই গেট OTP ত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ মোবাইলত এটা OTP যাব OTP টো এন্টাৰ কৰিব এন্টাৰ কৰাৰ পিছত OTP এন্টাৰ কৰাৰ পিছত ভেৰিফাই OTP ত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ কানেক্ট কৰি ল'ব কানেক্ট কৰি অথেন্টিকেটত ক্লিক কৰি দিব সাকসেস হোৱাৰ পিছত আপোনালোকৰ Digipay টো ওপেন হৈ যাব এনেকৈ Digipay টো ওপেন হৈ যাব গতিকে যিখিনি আপোনালোকৰ Digipay যিখিনি সেটআপ আছিলে পুৰণা কনফিগাৰ কৰা আছিল আপোনালোকৰ উইন্ডোজত বা ল্যাপটপত কমপ্লিটলি আপোনালোকে ডিলিট কৰি দিব মানে আনইনষ্টল কৰি ল'ব আনইনষ্টল কৰি নতুনকে যেটো ভাৰ্জন আহিছে Digipay আৰু RD সাৰ্ভিস সিস্টেমত আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰি ল'ব কৰাৰ পিছত ওপেন কৰিব কৰাৰ পিছত আপোনালোকে ওপেন কৰি চাব নিশ্চয় আপোনালোকৰ খুব এটা ধুনীয়া প্ৰসেছ এই প্ৰসেছটো আপোনালোকে ব্যৱহাৰ কৰি Digipay থ্ৰুৱেদি আপোনালোকে কাস্টমাৰক এটা ভাল সাৰ্ভিস দিব পাৰিব আৰু এটা ৱেবছাইট মুকলি কৰি দিছে CSC এৰ জৰিয়তেও আপোনালোকে কাস্টমাৰক এটা ভাল সাৰ্ভিস দিব পাৰে গতিকে কোনটো ব্যৱহাৰ কৰে সেইটো আপোনালোকৰ ওপৰত ডিপেন্ড কৰিব গতিকে ইমানখিনি আছিল কেনে পালে কমেন্ট কৰি জনাব লাইক শেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ নমস্কাৰ